নমস্কাৰ মই ডক্টৰ যিচু মই সকলোকে হেল্থ ইজৱেল্থ এটা নতুন ভিডিঅ'লৈ স্বাগত জনাইছোঁ আগৰ সকলো ভালেই আছে আৰু সুস্থ আছে আজি শিশুসকলৰ লগত জড়িত এটা ইনফৰ্মেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ যিহেতু এটা শিশুৱে জন্মৰ পৰা ছমাহলৈকে মাকৰ গাখীৰ খাই ডাঙৰ হয় গতিকে তাৰপিছত যেতিয়া আমি শিশুটিক নতুনকৈ গোটা বস্তু আমি ইণ্ট্ৰডিউচ কৰোঁ খোৱা বোৱা ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে আমি কিছুমান সাৱধানতা ল'ব লাগে তাৰ ভিতৰত ল'ব লগা এটা প্ৰধান সাৱধানতা কি আৰু সেইটো সাৱধানতা লৈ কেনেকৈ আমাৰ আমি আমাৰ শিশুটিৰ গোটেই জীৱনৰ কাৰণে কিছুমান ভাল ষ্টেপ ল'ব পাৰোঁ সেই বিষয়ে আমি আজি মই আপোনালোকক জনাব খুজিছোঁ আগৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে ইনফৰ্মেটিভ হ'ব যদি আপোনালোকে এই ভিডিঅ'টো প্ৰথমে চাই আছে আজি তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি দিব আৰু বেল বাটনটো দবাই দিব যাতে সকলোখিনি ইনফৰমেশ্যন আপোনালোকে ভিডিঅ' আপলোড হোৱাৰ লগে লগে পায় আহক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ সকলো শিশুৱে যিহেতু ছমাহৰ পিছৰ পৰা খাদ্যবস্তু খাবলৈ আৰম্ভ কৰে বাহিৰা গোটা বস্তু গতিকে আমি কিছুমান সাৱধানতা ল'ব লাগে তাৰ ভিতৰত ল'ব লগা প্ৰথম সাৱধানতাটো হৈছে যে আমি শিশুৱে যিখিনি আমি তাক খাব দিম সেইখিনি তলাৰে কৰিব পাৰিছেনে নাই সেই বস্তুটো পৰ্যবেক্ষণ কৰাটো আৰু সেই আমি খাদ্যবস্তুৰ পৰা আমাৰ শিশুটিৰ কিবা অপকাৰ হৈছে নেকি সেইটো জনাতো কোনটো খাদ্যবস্তুৰ পৰা শিশুটিৰ অপকাৰ হৈছে কোনটো খাদ্যবস্তু শিশুটিয়ে টলাৰেট কৰিব পাৰিছে সেইটো জনাৰ কাৰণে আমি এই সাৱধানতাটো ল'ব লাগে বিশেষকৈ কিছুমান শিশুৰ ফুড এলাৰ্জি থাকে কিছুমান নিৰ্দিষ্ট নিৰ্দিষ্ট খাদ্যবস্তুৰ প্ৰতি কিছুমানৰ ড্ৰাই ফ্ৰুইটছৰ প্ৰতি বাদামৰ প্ৰতি থাকে কেতিয়াবা ফ্ৰুইটছৰ প্ৰতি থাকে যিকোনো ধৰণৰ বস্তুৰ প্ৰতি খাদ্যবস্তুৰ প্ৰতি ফুড এলাৰ্জি থাকিব পাৰে গতিকে আমি এটা মাত্ৰ উপায় অৱলম্বন কৰিলে এটা মাত্ৰ সাৱধানতা অৱলম্বন কৰিলে আমি শিশুটিৰ ফুড এলাৰ্জি কোনটো বস্তুত আছে বা কোনটো বস্তুত নাই আমি সেই কথাটো গম পাব পাৰিম যেতিয়া আমি শিশুটিক প্ৰথমে খাদ্য বস্তু খুৱাবলৈ আৰম্ভ কৰোঁ তেতিয়াহ'লে শিশুটিক এবাৰত এটা বস্তুহে ইণ্ট্ৰডিউচ কৰিব লাগে সেইটো কেনেকৈ কৰিম শিশুটিক আমি প্ৰথমে লুথুৰি দি ষ্টাৰ্ট কৰিব পাৰোঁ লুথুৰি অৰ্থাৎ চাউলৰ গুড়ি আমি যিহেতু সিজাই দিওঁ পানীত সিজাই দিওঁ গৰু গাখীৰো দিব নালাগে দুবছৰলৈকে পানীত সিজাই পেলাই দিব লাগে পানী ভাল চাফা পানী হ'ব লাগে বইল কৰি ল'ব লাগে ভালদৰে তেনেকৈ দিব লাগে শিশুৰ খাদ্য প্ৰস্তুত কৰাৰ আগতে ভালদৰে হাত ধুই ল'ব লাগে হেণ্ড যিটো হাইজিন সেইখিনি মেইনটেইন কৰিব লাগে আমি শিশুক যিহেতু প্ৰথমে চেনি বা নিমখ একো নিদিওঁ গতিকে অকল পানীতে আপুনি চাউলৰ গুড়ি সিজাই লুথৰি দি ষ্টাৰ্ট কৰিব পাৰে শিশুক তেনেকৈ আপুনি এবাৰ যেতিয়া শিশুটিক লুথৰি দিবলৈ ষ্টাৰ্ট কৰিব তেতিয়াহ'লে সেই একেটা খাদ্যবস্তুৱে আপুনি তিনিৰ পৰা পাঁচদিন দিবলৈ ষ্টাৰ্ট কৰক তিনিৰ পৰা পাঁচদিনলৈকে আপোনালোকে শিশুটিক একেটা খাদ্যবস্তু দি পৰ্যবেক্ষণ কৰক যে শিশুটিয়ে খোৱা খাদ্য বস্তুখিনি ভালদৰে হজম কৰিব পাৰিছেনে নাই সি কিবা অসুবিধাত ভুগিছে নেকি তাৰ পেছা পায়খানা আগতে যেনেকুৱা আছিল এতিয়াও একে আছে নেকি নে ফ্ৰিকুৱেঞ্চি বাঢ়িছে নেকি তাৰ পাতল পায়খানা হৈছে নেকি বা বমি কৰিছে নেকি এইখিনি আপোনালোকে পৰীক্ষা কৰিব লাগিব বা পৰ্যবেক্ষণ কৰিব লাগিব সেইখিনি অবজাৰভেশ্যন কৰিলে আপোনালোকে গম পাব যে যদি শিশুটি নৰ্মেল অৱস্থাতে আছে তেতিয়াহ'লে শিশুটিৰ আমি শিশুটিয়ে সেই খাদ্য বস্তুটো টলাৰেট কৰিছে তেতিয়াহ'লে আমি সেই পাঁচদিনৰ পিছত নতুন এটা খাদ্য বস্তু তাৰ লগত দিব পাৰিম নতুনকৈ খাদ্যবস্তু দিয়াৰ ক্ষেত্ৰত আমি যিহেতু সি চাউল অলৰেডি চাউলৰ গুড়ি যিহেতু অলৰেডি তলাইড কৰিছে তাৰ লগত আমি দালি এড কৰি খিচিৰি বনাই শিশুটিক দিব পাৰোঁ তেতিয়াহ'লে আমি সেই একেটা খাদ্যবস্তু আকৌ আমি তিনিৰ পৰা পাঁচদিন দিব লাগিব এতিয়া যিহেতু শিশুটিয়ে অলৰেডি চাউলৰ গুৰি এড এডজাষ্ট কৰি লৈছে গতিকে আপুনি এই ক্ষেত্ৰত শিশুটিক অল্টাৰনেটলি এবাৰ লুথুৰি এবাৰ খিচিৰি এনেকৈ দিব পাৰে গতিকে খিচিৰি যে দিব আপুনি সেই তিনি চাৰি পাঁচদিনত আপুনি পুনৰ পৰ্যবেক্ষণ কৰক যে শিশুটিয়ে আকৌ নতুন কিবা প্ৰব্লেমত বা তেনেকুৱা কিবা পেচাব পাইখানা প্ৰব্লেম হৈছে নেকি শিশুটোৰ পেট বিষাইছে নেকি কান্দিছে নেকি শিশুটিয়ে গোটেইখিনি এডজাষ্ট কৰিব পাৰিছেনে নাই তলাইট কৰিব পাৰিছেনে নাই সেইখিনি আপোনালোকে পৰ্যবেক্ষণ কৰক মাকতকৈ আচলতে ডাঙৰ চিকিৎসক একো নাই এজন এগৰাকী শিশুৰ কাৰণে গতিকে মাকে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব মাকে ভালদৰে পৰ্যবেক্ষণ কৰিব লাগিব যে শিশুটি নৰ্মেল আছেনে নাই যদি সকলোখিনি ঠিক লাগিছে তেতিয়াহ'লে গম পাব লাগিব যে শিশুটিয়ে সেইখিনি তলাইট কৰিব পাৰিছে গতিকে আপোনালোকে দুটা শিশু দুটা বস্তু অলৰেডি শিশুৱে অলৰেডি আপোনাৰ শিশুৱে ট কৰিব পাৰিলে ঠিক তেনেদৰে তেনেদৰে আপোনালোকে নেক্সট ষ্টেপত আপোনালোকে তাৰ লগত পাচলি এড কৰক বা ফ্ৰুইটছ এড কৰক এপল এড কৰক ফ্ৰুইটছ এড কৰাৰ ক্ষেত্ৰতো একে কথা এবাৰত এটাহে ফ্ৰিটছ আপোনালোকে ষ্টাৰ্ট কৰিব ইণ্ট্ৰডিউচ কৰিব যদি আপোনালোকে পাচলি দিয়ে পাচলিৰ ক্ষেত্ৰতো গাজৰে দিয়ক বা আলুৱে দিয়ক যিকোনো এটাহে আপোনালোকে খিচিৰিৰ লগত এড কৰিব প্ৰথমে তাৰপিছত যদি আলু বেপিটোৱে তলাৰেট কৰিব পাৰিছে তাৰ লগত আপোনালোকে নেক্সট গাজৰ এড কৰিব ঠিক তেনেদৰে কৰি কৰি আপোনালোকে গম পাব পাৰিব যে শিশুটিয়ে গোটেই বস্তুখিনি তলাৰেট কৰিব পাৰিছেনে নাই ডাইজেষ্ট কৰিব পাৰিছেনে নাই যদি কিবা খাদ্য বস্তুৰ প্ৰতি সি তলাৰেট কৰিব পৰা নাই তেতিয়াহ'লে হয়তো শিশুটিৰ পেট বিষাব পাৰে অত্যাধিক কান্দিব পাৰে শিশুটিৰ পায়খানা বেছি হ'ব পাৰে পাতলা পায়খানা কৰিব পাৰে গতিকে এইখিনি বমি কৰিব পাৰে এইখিনি সমস্যা হ'ব পাৰে যি যিখিনিক আমি ফুড এলাৰ্জি বুলি কওঁ গতিকে এই বস্তুখিনিৰ পৰা হাত সাৰিবৰ কাৰণে আমি এটাই উপায় অৱলম্বন কৰিব লাগিব শিশুটিক এবাৰত এটাহে নতুন বস্তু ইন্ট্ৰডিউচ কৰিব লাগিব এইখিনি সাৱধানতা ল'লেই আপোনালোকে শিশুটিক ভৱিষ্যতেও বহুখিনি ফুড এলাৰ্জিৰ পৰা ৰক্ষা কৰিব পাৰিব কিয়নো আপোনালোকে তাৰ শিশু অৱস্থাতে যিহেতু গম পাই গ'ল কি কি বস্তুৰ প্ৰতি তাত ফুড এলাৰ্জি আছে বা কি কি বস্তু সি তলাইত কৰিব পাৰি আছে গতিকে ভৱিষ্যতেও সাৱধান হ'বলৈ আপোনালোকৰ সুবিধা হ'ব আশা কৰোঁ ভিডিঅ'টো সকলোৰে কাৰণে ইনফৰ্মেটিভ হ'ব সহায়ক হ'ব অভিভাৱকসকলৰ কাৰণে আপোনালোক সকলোৰে ঘৰত যিহেতু বেবী থাকে বা আপোনালোকৰ টাচত বেবী থাকে ফেমিলিত বেবী থাকে গতিকে সকলোৰে লগত শ্বেয়াৰ কৰিব সকলোৰে কাৰণে সুবিধাৰ হ'ব আৰু যদি কিবা কুৱেৰী থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে নতুন কিবা বিষয়ত যদি ভিডিঅ' বিচাৰে তেতিয়াহ'লে সেইটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিলৈ আহোঁ সকলোকে নতুন এটা ভিডিঅ'ৰে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ থেংক ইউ ফৰ ৱাটিং